ৰঙীয়া আৰক্ষীৰ মূৰৰ কামোৰণি, নজৰুল ওৰফে পকেট আৰক্ষীৰ জালত। বৃহস্পতিবাৰে নিশাৰ ভাগত ৰঙীয়া আৰক্ষীয়ে আটক কৰে মানৱ সৰবৰাহকাৰীৰ মূল অভিযুক্ত নজৰুল ওৰফে পকেটক। উল্লেখযোগ্য যে কিছুদিন আগতে ৰঙীয়া আৰক্ষীয়ে এক গোপন সূত্ৰৰ পংখেদি মানৱ সৰবৰাহকাৰীৰ কবলৰ পৰা 11জনকৈ কিশোৰ তথা যুৱকক উদ্ধাৰ কৰাৰ লগতে 4জনকৈ মানৱ সৰবৰাহকাৰীক আটক কৰিবলৈ সক্ষম হৈছিল। কিন্তু সৰবৰাহকাৰীৰ মূল অভিযুক্ত নজৰুল ওৰফে পকেট আৰক্ষী অহাৰ উমান পাই ঘটনাস্থলীৰ পৰা পলায়ন কৰিবলৈ সক্ষম হৈছিল। অৱশেষত বৃহস্পতিবাৰে ৰঙীয়া আৰক্ষীয়ে মূল অভিযুক্ত নজৰুল ওৰফে পকেটক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হয়। ৰঙিয়াৰ পৰা হেমেন কলিতাৰ ৰিপৰ্ট, খবৰ লাইভ।